নমস্কার, মই ইউটিউব চেনেলত আপোনালোকক সকলোকে স্বাগতম জানাইছোঁ। আজি আমি ডিছকাছ কৰিবলৈ ওলাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ ফৰ্ম ফিল আপ কেনেকৈ কৰিব পাৰি তাৰ বিষয়ে আমি এই ভিডিঅ'টোত থূলমূলকৈ আলোচনা কৰিম। সেয়ে আপোনালোকে এই ভিডিঅ'খন লাষ্টলৈ চাই থাকিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্ৰথমে আমি যাব লাগিব আমাৰ যিকোনো এটা ব্ৰাউজাৰত, মই গৈ আছোঁ আমাৰ গুগল ব্ৰাউজাৰত। তাৰপিছত আপোনালোকে ইয়াত দিব লাগিব জিঅ' পৰ্টেল। তাৰপিছত আপোনালোকে চাৰ্চ বটনত যাব, তাৰপিছতে আপোনালোকৰ লিংক এটা খোল খাব। জিঅ' পৰ্টেল বুলি এটা লিংক আপোনালোকে দেখা পাব, সেই লিংকটো টাচ কৰি আপোনালোকে চিধা আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ নতুন এটা ৱেবছাইটলৈ আপোনালোকে সোমাব। তাৰপিছত আপোনালোকৰ ইয়াত এপ্লিকেশ্যন ফৰ্ম ফৰ এডমিশ্যন ইন টু বি এড এল এল বি বি এল এল বি এণ্ড বি এল এল বি অনাৰ্ছ প্ৰগ্ৰেম অফ ষ্টাডি 2018-19 বুলি এটা অপশ্যন দেখা পাব, তাত আপোনালোকে ক্লিক কৰিব। তাৰপিছতে আপোনালোকে অলৰেডি ৰেজিষ্টাৰ কৰা থাকিলে আপোনালোকে ষ্টুডেণ্ট লগ ইনত গৈ কৰিব পাৰে, কিন্তু আমি নতুন, সেইকাৰণে আমি ইয়াত বি এড এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিম। তাৰপিছতে আপোনালোকৰ বি এড এপ্লিকেশ্যন ফৰ্মৰ মেইন ফৰ্মটো আপোনাৰ খোল খাব। তাৰপিছত আপোনালোকে লাগতিয়াল তথ্যসমূহ ইয়াত দি নিজৰ নাম অন্তৰ্ভুক্তি কৰিব পাৰিব বুলি মই ভাবিছোঁ। সেয়ে আপোনালোকে এই ভিডিঅ'টো চাই কিছু উপকৃত হৈছে বুলি মই ভাবোঁ। সেয়ে আপোনালোকে এনেকৈ ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াত এপ্লিকেণ্ট নেম ইয়াত দিব, আপোনাৰ নাম, দেউতাৰ নাম, মাৰ নাম, ডেট অফ বাৰ্থ, ডমিচিয়েল, জেণ্ডাৰ, ৰিলিজিয়ন, কেটেগৰী, তাৰপিছত আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ হয়নে বেলেগ ইউনিভাৰ্চিটিৰ হয় তাৰ অপশ্যনটো য়েছ অৰ ন' দিয়া হৈছে। তাৰপিছতে আপোনালোকৰ এক্সাম লোকেশ্যনটো ছেলেক্ট কৰিব, কোন চেণ্টাৰত আপোনালোকে দিব বিচাৰিছে, চেণ্টাৰটো কোনখিনিতে আপোনালোকে দিব বিচাৰিছে তাৰ চেণ্টাৰটোৰ নাম লিখিব। তাৰপিছত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, ছেকেণ্ড প্ৰিফাৰেঞ্চ এণ্ড থাৰ্ড প্ৰিফাৰেঞ্চ বুলি থাকিব। তিনিটা প্ৰিফাৰেঞ্চ ট'টেল ইয়াত দিয়া আছে, আপোনালোকে নিজৰ মতে, নিজৰ সুবিধা, নিজৰ কমিউনিকেশ্যনৰ মতে দিব পাৰিব, এই ঠাইখিনিত ফিল আপ কৰিব পাৰিব। তাৰপিছত আপোনাৰ ফোন নাম্বাৰ, গাৰ্জেন ফোন নাম্বাৰ, এপ্লিকেণ্টচ আধাৰ নাম্বাৰ দিব ইয়াত। তাৰপিছত আপোনালোকৰ ইউনিক আইডেণ্টি ডিটেইলছ, ক্লাছ টুৱেলভৰ ইকুইভেলেণ্টৰ ৰোল নাম্বাৰ, তাৰপিছত আপোনালোকৰ ক্লাছ টেনৰ ৰোল নাম্বাৰ ইয়াত দি দিব। তাৰপিছতে আপোনাৰ মাৰ্কশ্বীট, ছিৰিয়েল নাম্বাৰ অফ ক্লাছ টেন, তাৰপিছত আছে পাছিং ইয়াৰ অফ ক্লাছ টেন অৰ ইকুইভেলেণ্ট, তাৰপিছতে এপ্লিকেণ্টছ ইমেইল আইডি, আপোনালোকৰ যিকোনো এটা ইমেইল আইডি দি দিব, আপোনালোকৰ চলিত থকা কাৰেণ্ট ইমেইল আইডিখন দি দিব। তাৰপিছত আপোনালোকে চিধা যাব ছাবমিট এণ্ড এই নেক্সট বটনত গৈ ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ এটা, মই যিহেতু ইয়াত নাম চাম একো মেনশ্যন লিখা নাই, সেইকাৰণে মোৰটো নেক্সট পেজটো খোলা নাই। আপোনালোকে যেতিয়া এই ইয়াত নাম চাম লিখি ফৰ্মটো ফিল আপ কৰিব, তাৰপিছত আমাৰ নেক্সট পেজটো খোল খাব। সেয়ে এনেদৰে আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স